মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি বিত্ত চেপ্টাৰটোৰ এমচিকিউ কুৱেশ্যনসমূহ কৰিম এতিয়া মই ইয়াত লিখিছোঁ বিত্ত ব্ৰেকেটত আছে এমচিকিউ অব্লিক বিএছএ অৰ্থাৎ এই কুৱেশ্যনসমূহ অকল বিএছএ এমচিকিউ নহয় এই কুৱেশ্যনটো আকৌ বিএছএ অৰ্থাৎ ভেৰি শ্বৰ্ট আনসাৰ টাইপ কুৱেশ্যনত আহি যাব পাৰে গতিকে তোমালোকে মই যেনেকৈ কৰি দিম অলপ চাই থবা এমচিকিউত অপশ্যনটো দিয়া থাকিব বিএছএ দিয়া নাথাকে তাত আনসাৰটো লিখিব লাগিব ইয়াত খালি বাছনি কৰিব লাগিব ডিফাৰেন্স এইখিনি গতিকে তোমালোকে ভালকৈ চাবা এমচিকিউ আহিলেও পাৰিবা আকৌ বিএছএ আহিলেও পাৰিবা আৰু তোমালোকে এই কুৱেশ্যনসমূহ ভালকৈ শিকি থবা তেচোৱা প্ৰথম কুৱেশ্যনটো আছে আমি লৈছোঁ তলৰ কোনটো উক্তি শুদ্ধ ইয়াত আছে এইটো আহিছিলে এইচ এছ এল চি 2020 এতিয়া কুৱেশ্যনটো আছে তলৰ কোনটো উক্তি শুদ্ধ নাম্বাৰ এ সকলোবোৰ বিত্তই সৰ্বসম এতিয়া সকলোবোৰ বিত্তই সৰ্বসম হয় নেকি এতিয়া সৰ্বসম হয় নেকি প্ৰশ্নটো অহাৰ লগে লগে সৰ্বসম বস্তুটো কি জানিব লাগিব সৰ্বসম মানে সকলো ফালৰ পৰাই সমান লাইক চাৰ্কুল ওৱান ডেট মিনছ চি ওৱান ইফ আই ড্ৰ এণ্ডাৰ চাৰ্কুল লাইক দিছ দেন এই চাৰ্কুলটো এই চাৰ্কুলটো এই চাৰ্কুলতকৈ বহুত গুণে ডাঙৰ অৰ্থাৎ সৰ্বসমটো নহ'ল সকলো ফালৰ পৰাতো চাৰ্কুলটো সমান নহ'ল গতিকে প্ৰথম কুৱেশ্যনটো অৰ্থাৎ প্ৰথম অপশ্যনটো ভুল নেক্সট বি অপশ্যনটো আছে সকলোবোৰ বৰ্গই সদৃশ এতিয়া সদৃশ মানে কি সদৃশ মানে প্ৰথমতে জানিব লাগিব চেপ্টাৰটো ভালকৈ পঢ়ি ইয়াত আহিলে অসুবিধা নাই আৰু সদৃশ বস্তুটো আমি ত্ৰিভুজ চেপ্টাৰটোত পঢ়িছিলোঁ এতিয়া সদৃশ মানে ইয়াত চোৱা যদি মই এনেকৈ এটা বৰ্গ বনাওঁ আৰু ইয়াৰ নাম দিওঁ এ এছ ওৱান ডেট মিনছ স্কুৱাৰ ওৱান আৰু একদম একে অনুপাতৰ আৰু এটা অৰ্থাৎ বাহুৰ অনুপাতকেইটা একে আৰু এটা বৰ্গ বনাইছোঁ এনেকুৱা অলপ ডাঙৰ আৰু ইয়াৰ নাম দিছোঁ এছ টু ডেট মিনছ স্কুৱাৰ টু এতিয়া চোৱা এই বৰ্গটো যদি আমি ইয়াক লাহে লাহে জুম কৰোঁ অৰ্থাৎ ডাঙৰ কৰোঁ তেতিয়াহ'লে এটা সময়ত গৈ এই বৰ্গটোৰ সৈতে একে হৈ যাব একদম লাগি যাব এতিয়া গতিকে আনচাৰ অৰ্থাৎ অপশ্যন বি শুদ্ধ হ'ব এতিয়া দুই নম্বৰ কুৱেশ্যনটো চোৱা এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয় এনেকুৱা টাইপৰ কুৱেশ্যনেই আহিব এম চি কিউ এটা বৃত্তৰ বৰ বেছি ডেজডাল সমান্তৰ স্পৰ্শক থাকিব পাৰে এতিয়া এটা বৃত্তত কেইটা সমান্তৰ স্পৰ্শক থাকিব পাৰে আমি অংকন চেপ্টাৰটো পাইছিলোঁ যদি মই এনেকৈ এটা এডাল ব্যাস আঁকো ব্যাসৰ মূৰত মাত্ৰ দুডাল স্পৰ্শক টানিব পাৰি এতিয়া চোৱা এইটো এটা স্পৰ্শক ইয়াৰ নামটো দিছোঁ এ বি আৰু ইয়াৰ নামটো যদি দিওঁ এতিয়া চোৱা এডাল বৃত্তৰ কেইডাল সমান্তৰ স্পৰ্শক আঁকিব পাৰি কুৱেশ্যনটো এইটো চোৱা অলপ যদি এইফালে লৈ যাওঁ তেতিয়া অলপ সমান্তৰাল নহ'ব ইয়াত যদি আঁকি দিওঁ যদি এনেকৈ আঁকি দিওঁ বস্তুটো সমান্তৰাল নহ'ব যদি অলপ লৰচৰ কৰি দিওঁ তথাপিও সমান্তৰাল নহ'ব অৰ্থাৎ আমি আমি জানো এটা বৃত্তৰ ব্যাসৰ মূৰত যি দুডাল স্পৰ্শক টানিম সেই স্পৰ্শকডালহে সমান্তৰাল হ'ব অৰ্থাৎ আমি এটা বৃত্তৰ যদি ব্যাসৰ মূৰত দুডাল স্পৰ্শক টানিব পাৰি সেই দুডাল স্পৰ্শকেই সমান্তৰাল হয় গতিকে মই যদি ইয়াত এটা স্পৰ্শক আঁকো ইয়াত যদি মই এটা স্পৰ্শক আঁকো তেতিয়াহ'লেহে এই স্পৰ্শক দুডাল সমান্তৰাল হ'ব আৰু ইয়াৰ নাম দি দিছোঁ মই চি এন ডি এতিয়া কথাটো হ'ল আমাৰ কুৱেশ্যনটো আছে এটা বৃত্তৰ কেইডাল সমান্তৰাল স্পৰ্শক আঁকিব পাৰোঁ যদি ব্যাসৰ মূৰটো অলপ লৰচৰ কৰি দিওঁ তথাপিও ই সমান্তৰাল নহ'ব গতিকে আমি এই চিত্ৰটোৰ পৰাই মই এই প্ৰশ্নটোৰ আনচাৰ উলিয়াব পাৰোঁ এটা বৃত্তৰ দুডাল সমান্তৰাল স্পৰ্শক থাকিব পাৰে গতিকে আনচাৰ বি শুদ্ধ লিখি লোৱা এটা বৃত্তৰ স্পৰ্শকে ইয়াক ডেজ বিন্দুত কাটে অপশ্যন দিয়া আছে এ এটা বি দুটা চি তিনিটা এণ্ড ডি চাৰিটা এতিয়া স্পৰ্শক কাক বোলে আমি জানো যদি এটা বিন্দুৰ পৰা বৃত্তৰ যিকোনো এটা বিন্দুৰ পৰা অংকন কৰা ৰেখাখণ্ডটোক স্পৰ্শক বুলি কোৱা হয় অৰ্থাৎ এটা বিন্দুৰ মাজেৰে এটা বিন্দুৰ পৰা
ওলাই যোৱা ইয়াৰ পৰা ওলাই যোৱা ৰেখাখণ্ডটোকে কি বুলি কোৱা হয় স্পৰ্শ ঠিক তেনেকৈ যদি ইয়াত আৰু এটা বিন্দু লোৱা ইয়াত এটা বিন্দু আছে ইয়াৰ পৰা এনেকৈ ওলাই যোৱা ৰেখাখণ্ডটো কি বুলি কোৱা হয় স্পৰ্শক বুলি কোৱা হয় অৰ্থাৎ এটা বৃত্তৰ স্পৰ্শকে ইয়াক কেইটা বিন্দুত কাটে এটা বিন্দুত কাটে ঠিক আছে বৃত্তৰ এটা বিন্দুৰ পৰা ওলাই যোৱা ৰেখাখণ্ডটো স্পৰ্শক বুলি কোৱা হয় অৰ্থাৎ দুটা বিন্দু যদি কাটি দিয়ে মই যদি এনেকৈ কাটি দিওঁ বস্তুটো মই যদি এনেকৈ কাটি দিওঁ তেতিয়াহ'লে কি হৈ যাব তোমালোকে চেপ্টাৰটো পায়েই আহিছা যদি এনেকৈ কাটি দিওঁ তেতিয়াহ'লে হৈ যাব এটা ছেদক হৈ যাব গতিকে স্পৰ্শক হ'বৰ কাৰণে বৃত্তৰ এটা বিন্দুত কাটিব লাগিব তেতিয়াহে এই ৰেখাডাল এডাল স্পৰ্শক হ'ব বৃত্তটোৰ কাৰণে গতিকে অপশ্যন এ শুদ্ধ আৰু আনচাৰটো হ'ব এ গতিকে আমি লিখি দিব পাৰোঁ আনচাৰ বৃত্তক দুটা বিন্দুত ছেদ কৰা এডাল ৰেখাক ডেজ বোলে অপশ্যন এ আছে ছেদক বি আছে স্পৰ্শক সি ভূমি ডি এটাও নহয় প্ৰথমতে এটাও নহয়টো ৰাখি থোৱা ভূমিটো কেঞ্চেল ভূমি হ'বই নোৱাৰে বৃত্তৰ ভূমি নাইয়েই তাৰপাছত স্পৰ্শক স্পৰ্শক কাক বোলে যদি এটা বিন্দু এডাল ৰেখাই যদি এটা বিন্দুত ছেদ কৰে যদি এডাল ৰেখাই বৃত্তৰ এটা বিন্দুত ছেদ কৰে তেতিয়া তাক স্পৰ্শক বুলি কোৱা হয় গতিকে স্পৰ্শকটো কেঞ্চেল এটা বিন্দুত ছেদ কৰিব লাগিব যেতিয়া দুটা বিন্দুত ছেদ কৰিছে গতিকে দুটা বিন্দুত ছেদ কৰিলে অলপ আগত মই কৈ দি থৈছোঁ দুটা বিন্দুত ছেদ কৰিলে ইয়াক কি কোৱা হয় ছেদক অৰ্থাৎ এটা বিন্দুত ছেদ কৰিলে তাক কোৱা হয় স্পৰ্শক আৰু দুটা বিন্দুত ছেদ কৰিলে তাক কোৱা হয় ছেদক যেনেকৈ যদি আমি ইয়াৰ নামটো দিওঁ এ এন বি এ বি এডাল হ'ল ছেদক গতিকে আমাৰ আনচাৰ এ শুদ্ধ আৰু আনচাৰটো হ'ব আমি লিখিব পাৰিম অপশ্যন এ শুদ্ধ আৰু ইয়াৰ নামটো হৈছে ছেদক লিখি লোৱা এতিয়া কুৱেশ্যন নম্বৰ ফাইভটো চোৱা কুৱেশ্যন নম্বৰ ফাইভটো আছে এইটো এটা দৰকাৰী কুৱেশ্যন হয় অলপ ক্ৰিটিকেলো হয় চোৱা ছেভেন চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ বৃত্ত এটাৰ দুডাল সমান্তৰ স্পৰ্শকৰ মাজৰ দূৰত্ব হ'ব এতিয়া প্ৰথমতে মই সমান্তৰ স্পৰ্শক এটা বনাই দিছোঁ সমান্তৰ স্পৰ্শক কেনেকৈ থাকে ব্যাসৰ মূৰত ঠিক আছে সমান্তৰ স্পৰ্শক থাকে ব্যাসৰ মূৰত গতিকে আমি ইয়াত সমান্তৰ স্পৰ্শক এটা বনাই দিছোঁ এতিয়া পাৰ্ফেক্টলি সমান্তৰ হোৱা নাই যদিও তোমালোকে ধৰি ল'বা সমান্তৰ বুলি অৰ্থাৎ ব্যাসৰ মূৰত যদি আমি স্পৰ্শক আঁকো তেতিয়াহ'লে অলৱেজ পেৰেলেল চ' ইয়াৰ নামটো দিছোঁ এ বি এন চি ডি এতিয়া চোৱা সমান্তৰ স্পৰ্শকৰ মাজৰ দূৰত্ব হ'ব অৰ্থাৎ ব্যাসাৰ্ধটো কিমান দিয়া আছে ছেভেন চেণ্টিমিটাৰ অৰ্থাৎ ব্যাসাৰ্ধ কাক বোলে বৃত্তৰ কেন্দ্ৰৰ পৰা প্ৰান্তবিন্দুৰ মাজৰ দূৰত্ব অৰ্থাৎ এইখিনিৰ নামেই হৈছে ব্যাসাৰ্ধ যাক আমি স্মল আৰেৰে বুজাও আৰু এইখিনি দিয়া আছে ছেভেন চেণ্টিমিটাৰ এইখিনি যদি ছেভেন চেণ্টিমিটাৰ দি আছে এই কেন্দ্ৰৰ পৰা আৰু এটা স্পৰ্শকৰ মাজৰ দূৰত্ব হ'ব আৰু এটা ছেভেন চেণ্টিমিটাৰ আৰু এটা ছেভেন চেণ্টিমিটাৰ এতিয়া এই ছেভেন চেণ্টিমিটাৰ প্লাছ এইটো ছেভেন চেণ্টিমিটাৰ অৰ্থাৎ কিমান হৈ যাব ফৰ্টিন চেণ্টিমিটাৰ গতিকে আমাৰ আনচাৰটো কোনটো হ'ব আমাৰ আনচাৰটো হ'ব ফৰ্টিন চেণ্টিমিটাৰ লিখি দিব পাৰা আনচাৰ আনচাৰ ডি শুদ্ধ আৰু কিমান ফৰ্টিন চেণ্টিমিটাৰ লিখি লোৱা আমি ছয় নম্বৰ কুৱেশ্যনটো কৰিম এতিয়া ছয় নম্বৰ কুৱেশ্যনটো চোৱা ছয় নম্বৰ কুৱেশ্যনটো আছে দুডাল সমান্তৰাল ৰেখাই এটা বৃত্ত বৃত্তটো মই আঁকিয়ে থৈছোঁ এ আৰু বি বিন্দুত স্পৰ্শ কৰে যদি বৃত্তটোৰ কালি টুৱেণ্টি ফাইভ পাই চেণ্টিমিটাৰ স্কুৱেৰ হয় তেন্তে এ বিৰ মান হ'ব এতিয়া যদি এটা বৃত্তত সমান্তৰ ৰেখা থাকে তেতিয়াহ'লে এই সমান্তৰ ৰেখা দুডাল সদায় ব্যাসৰ মাজত হয় আৰু ব্যাস কাক বোলে বৃত্তৰ কেন্দ্ৰৰ মাজেৰে যোৱা এইটো ধৰি লওক ঔ কেন্দ্ৰ এই বৃত্তটোৰ কেন্দ্ৰৰ মাজেৰে যোৱা প্ৰান্তবিন্দু সংযোগী ৰেখাখণ্ডক ব্যাস বোলে আৰু ব্যাসটোৰ মূৰত যদি আমি দুডাল স্পৰ্শক টানো ধৰি লওক পি কিউ পি কিউ আৰু এটা স্পৰ্শক আছে
আর এস দুটা স্পর্শক আর এই স্পর্শক দুটাই এ আর বি বিন্দুত ছেদ করে, অর্থাৎ বি বিন্দুত স্পর্শ করে বা ছেদ করে। তেতিয়া কি হব, এই বৃত্তটোর এইটো এটা ব্যাস হয়ে যাব, ঠিক আছে, এইটো এটা ব্যাস হয়ে যাব। গতি এই ব্যাসর আদা কি ব্যাসার্ধ, ব্যাসর আদা হল ব্যাসার্ধ। এতিয়া ইয়ার পর যদি আমি কেনেবা কই, অর্থাৎ যিখিনি দিয়া আছে ইয়ার পর যদি আমি কেনেবা কই আরর মানটো উলিয়াই লব পারো, তেতিয়া আমি এই ব্যাসডালৰ মানটো উলিয়াই লব পারি। আর তেতিয়া আমি কব পারি এই সমান্তর রেখা দুটার মাজৰ দূরত্ব উলিয়াইছো বুলি কৈ দিব পারি। অর্থাৎ যদি আমি ব্যাসৰ মানটো উলিয়াই দিব পারি, তেতিয়া হলে আমি লিখিব পারিম এই দুটার রেখার মাজৰ দূরত্ব যেটো উলাই সেইটোই। চোৱা সলিউশনটো চোৱা কি হব, সলিউশন প্রথমতে দিয়া আছে কি, দিয়া আছে বৃত্তর কালি ইকুয়াল টু 25 পাই সেন্টিমিটার স্কোয়ার, এটা নালাগে যেহেতু এটা একটা ইকুয়েশন হবলৈ গৈ আছে। এতিয়া চোৱা আমি জানো কি বৃত্তর কালি পাই আর স্কোয়ার, আমি জানো বৃত্তর কালি পাই আর স্কোয়ার ইকুয়াল টু কিমান দিয়া আছে, আমার কালিটো দিয়া আছে 25 পাই। এতিয়া এ পাই আর এটো পাই ক্যানসেল, থাকিব কি আর স্কোয়ার ইকুয়াল টু 25। এতিয়া ইয়াত যদি স্কোয়ারটো মই উঠাই দিও, অর্থাৎ দুই ফালে যদি রুট লৈ লওঁ, তেতিয়া হলে আর ইকুয়াল টু রুট ওভার 25, অর্থাৎ রুট ওভার 25 বর্গ, অর্থাৎ 25 বর্গমূল কিমান আর ইকুয়াল টু 5। এতিয়া আর পালো, অর্থাৎ আমি এইখিনি পালো, এইখিনি যদি 5 হয় তেতিয়া হলে এই সমান্তর রেখা দুটার মাজৰ দূরত্ব, অর্থাৎ ব্যাসৰ মানটো হব, আমি যদি ইয়াত লিখো ডি ইকুয়াল টু 2x আর, অর্থাৎ আমি 2 ইনটু আর মানটো কিমান পাইছো 5, গতি আমি ইয়াত আর মানটো লিখি দিব পাৰিম 5, আমি রিজাল্ট পাই যাম 10। অর্থাৎ যেহেতু এককটো দিয়া আছে সেন্টিমিটার স্কোয়ারত, গতি এই ডি অর্থাৎ ডায়ামিটার বা ব্যাসটো হব সেন্টিমিটার, ইয়াত সেন্টিমিটার স্কোয়ার নহয়। এতিয়া চোৱা এই 10 সেন্টিমিটার, এই 10 সেন্টিমিটার অপশন কোনটো অপশনত আছে, এ 5 সেন্টিমিটার, বি 8 সেন্টিমিটার, সি 10 সেন্টিমিটার, গতি আনসার সি শুদ্ধ, অর্থাৎ অপশন সি শুদ্ধ, আনসার সি নহয়, অপশন সি শুদ্ধ। গতি আমি লিখি দিব পাৰিম আনসার সি 10 সেন্টিমিটার লিখি লওয়া। এতিয়া 7 নম্বর কুয়েশনটো চোৱা, 7 নম্বর কুয়েশনটো আছে এটা বৃত্তৰ এডাল স্পৰ্শক আৰু বৃত্তটো উমৈহতীয়া বিন্দুক ড্যাশ বোলে। এতিয়া চোৱা এই বৃত্তটোৰ ক্ষেত্ৰত যদি আমি চাওঁ, তেতিয়াহ'লে আমি বস্তু দেখা পাম এই বৃত্তটোৰ পি কিউ এডাল স্পৰ্শক, ঠিক আছে, আৰু স্পৰ্শক কাক বোলে, যদি বৃত্তৰ এটা বিন্দুৰ পৰা ওলাই যোৱা ৰেখাখণ্ডটোকে স্পৰ্শক বুলি কোৱা হয়, ঠিক আছে, অর্থাৎ এডাল রেখায় যদি বৃত্তটো এটা বিন্দুত ছেদ করে তেতিয়া তাক স্পর্শক বুলি কও, আর যিটো বিন্দু ছেদ করে বা যিটো বিন্দুৰ পৰা ৰেখাডাল ওলাই যায় সেই বিন্দুটোক কি বুলি কোৱা হয়, স্পর্শ বিন্দু। এইখিনি আমি চ্যাপ্টাৰত পাই আছো আৰম্ভণিতে, গতি এই বিন্দুটোৰ নাম হব উমৈহতীয়া বিন্দু, মানে এই বৃত্তটোৰ যিটো বিন্দুৰ পৰা ওলাই যায় আৰু ৰেখাখণ্ডটোৰ যিটো বিন্দুত লগ লাগে, ঠিক আছে, এই বিন্দুটোকে কোৱা হয় স্পর্শ বিন্দু। অর্থাৎ আমি এটা বৃত্তৰ উমৈহতীয়া বিন্দু, অর্থাৎ এটা বৃত্ত আৰু স্পর্শক উমৈহতীয়া বিন্দুক সদায় আমি স্পর্শ বিন্দু বুলি কম, গতিকে অপশন এ শুদ্ধ, আমি লিখি দিব পাৰিম অপশন এ স্পর্শ বিন্দু, এইটো অপশন এটো শুদ্ধ, যদিও আমি চাওঁ বাকিকেইটা কিয় শুদ্ধ নহয়। প্রথমতে জিয়া, জিয়া কাক বলে, বৃত্তর কেন্দ্রর মাজেরে যোৱা বা নোযোৱা, কেন্দ্রর মাজেরে যদি যায় তথাপিও জিয়া হব পারে, কিন্তু বৃত্তর আটাইতকৈ ডাঙৰ জিয়াডালেই হল বেয়া, গতিকে কেন্দ্রর মাজেরে গলেও এইটো জিয়া হব পারে, কিন্তু ইয়াৰ আৰু এটা নাম আছে বিয়া। ঠিক তেনেকৈ যদি কেন্দ্রর মাজেরে নোযোৱা বাকী রেখা কেইডালকো কেতিয়া স্পর্শ নহয় জিয়া বুলি কোৱা হয়, কেন্দ্রর মাজেরে নোযোৱা রেখা কেইডালকো জিয়া বুলি কোৱা হয়,
গতিকে জিয়া হলে কি হব দুটা বিন্দু ছেদ করিব গতিকে দুটা বিন্দু ছেদ করিলে কেতিয়াও নহব নোৱাৰে স্পৰ্শ বিন্দু হব নোৱাৰে বা উমৈহতীয়া বিন্দু হব নোৱাৰে তাৰ পাছত মধ্যবিন্দু এতিয়া বৃত্তটোৰ মধ্যবিন্দুটো কেন্দ্ৰই হয় গতিকে মধ্যবিন্দুটো হবই নোৱাৰে কেন্দ্ৰ মধ্যবিন্দু তাৰ পাছত ডি শীর্ষবিন্দু অর্থাৎ শীর্ষবিন্দু যদি কওঁ তেতিয়াহলে এটো যদি এটা পয়েন্ট লওঁ তেতিয়াহলে এইটোৰ শীর্ষবিন্দুটো হব এই পয়েন্টৰ ক্ষেত্ৰত একদম ইয়াত কুৱেশ্চন নম্বৰ 8 টো চোৱা এটা বৃত্তৰ কিমানবোৰ স্পৰ্শক থাকিব পাৰে এটা বৃত্তৰ কিমানবোৰ স্পৰ্শক থাকিব পাৰে এটা বৃত্তৰ এই এটা বৃত্তৰ কিমানবোৰ প্ৰথম কুৱেশ্চনটো হ'ল এটা বৃত্তৰ কিমানবোৰ বিন্দু থাকিব পাৰে অৰ্থাৎ এটা বিন্দুৰ এটা বৃত্তৰ অসীম সংখ্যক বিন্দু থাকিব পাৰে আৰু এই প্ৰত্যেকটো বিন্দুতে আমি এডাল এডালকৈ এনেকে স্পৰ্শক টানিব পাৰোঁ এইটো বিন্দুত এডাল স্পৰ্শক এইটো বিন্দুত এডাল স্পৰ্শক এইটো বিন্দুত এডাল স্পৰ্শক ঠিক তেনেকৈ এইটো বিন্দু এডাল স্পৰ্শক এইটো বিন্দু এডাল স্পৰ্শক অৰ্থাৎ আমি এটা বৃত্তৰ প্ৰত্যেকটো বিন্দুৰ পৰাই আমি এডাল এডাল স্পৰ্শক টানিব পাৰোঁ গতিকে এটা বৃত্তৰ অসীম সংখ্যক স্পৰ্শক থাকিব পাৰে যে কুৱেশ্চন অপশ্যন চোৱা এডাল দুডাল তিনিডাল এনে অসীম সংখ্যক অৰ্থাৎ সেইটো শুদ্ধ আনচাৰ লিখি দিয়া আনচাৰ ডি শুদ্ধ অসীম সংখ্যক অসীম ঠিক আছে আৰু এটা কথা লক্ষ্য কৰিবা এটা বৃত্তৰ এটা বিন্দুৰ পৰা এডাল স্পৰ্শক টানিব পাৰো এটা বৃত্তৰ এটা বিন্দুৰ পৰা এডালহে স্পৰ্শক টানিব পাৰো কিন্তু এটা বৃত্তৰ পৰা অসীম সংখ্যক স্পৰ্শক টানিব পাৰো মন ৰাখিবা এতিয়া চোৱা 9 নম্বৰ কুৱেশ্চনটো আছে বৃত্তৰ বৃহত্তম জ্যাডালক কি বোলে অৰ্থাৎ বৃত্তৰ বৃহত্তম জ্যা অৰ্থাৎ কেন্দ্ৰ আছে ইয়াত এনেকে আমি যদি জ্যা আঁকি যাওঁ এনেকে অংকন কৰি যাওঁ জ্যা এনেকে যদি আমি জ্যা অংকন কৰি যাওঁ এতিয়া চোৱা এইটো আটাইতকৈ চুটি এই জ্যা কেইডালৰ ভিতৰত এইটো আটাইতকৈ চুটি এইটো অকণমান ডাঙৰ এইটো আৰু অলপ ডাঙৰ তাৰপিছত আকৌ যদি আগবাঢ়ি যাওঁ তেতিয়াহ'লে লাহে লাহে আকৌ চুটি হৈ যাব অৰ্থাৎ আটাইতকৈ দীঘল জ্যা কোনটো এই কেন্দ্ৰৰ মাজেৰে যোৱা জ্যাডালেই হ'ল আটাইতকৈ দীঘল জ্যা অৰ্থাৎ কেন্দ্ৰৰ মাজেৰে যোৱা আটাইতকৈ যোৱা জ্যাডালেই হৈছে আটাইতকৈ দীঘল জ্যা আৰু এই আটাইতকৈ দীঘল জ্যাডালৰ নামটো হৈছে অৰ্থাৎ কেন্দ্ৰৰ মাজেৰে যোৱা ৰেখাডালৰ নাম হৈছে ব্যাস অৰ্থাৎ ব্যাস কাক বোলে কেন্দ্ৰৰ মাজেৰে যোৱা প্ৰান্তবিন্দু সংযোগী ৰেখাখণ্ডক বৃত্তৰ ব্যাস বুলি কোৱা হয় গতিকে অপশ্যন কোনটো শুদ্ধ হ'ব এ স্পৰ্শক আছে বি ব্যাস আছে গতিকে বি শুদ্ধ এই কুৱেশ্যনটো এইবিলাক কুৱেশ্যন সৰু সুৰা বস্তু তোমালোকে ভালকৈ চাবা নহ'লে কিন্তু এই বৃত্তৰ নিচিনা হাঁহৰ কণী এটা পাই যাবা ঠিক আছে গতিকে কুৱেশ্যনবিলাক ভালকৈ চাবা এই সৰু সুৰা কুৱেশ্যনবিলাকে আহি যাব পাৰে এতিয়া চোৱা আনচাৰ বি শুদ্ধ বিয়া অৰ্থাৎ বিয়া কাক বোলে বৃত্তৰ মাজেৰে যোৱা বৃত্তৰ মাজেৰে নহয় কেন্দ্ৰৰ মাজেৰে যোৱা আটাইতকৈ দীঘল ৰেখাখণ্ডডালক বিয়া বুলি কোৱা হয় অৰ্থাৎ কেন্দ্ৰৰ মাজেৰে যোৱা প্ৰান্তবিন্দু সংযোগী ৰেখাখণ্ডক বিয়া বুলি কোৱা হয় আৰু এই বিয়াডালেই হ'ল আটাইতকৈ দীঘল জ্যা ঠিক আছে ভালকৈ চাবা বৃত্তৰ বহিবিন্দুৰ পৰা বৃত্তলৈ টনা অৰ্থাৎ বৃত্তটোলৈ টনা স্পৰ্শকৰ দৈৰ্ঘ্য অপশ্যন এ সমান হয় বি সমান নহয় চি কেতিয়াবা সমান হয় আৰু ডি আছে নিৰ্ণয় কৰিব নোৱাৰি অৰ্থাৎ বৃত্ত এটা যদি আমি বহিবিন্দু লওঁ এটা এইটো এটা যদি বহিবিন্দু লওঁ আৰু এই বৃত্তটোলৈ দুডাল স্পৰ্শক টানো তেতিয়াহ'লে আমি কি পাম বৃত্তৰ বহিবিন্দুৰ পৰা বৃত্তলৈ টনা স্পৰ্শক দুডাল সমান আমি উপবাদ্যৰ 10.2 পাইছিলোঁ এটা বৃত্তৰ যদি পি এটা বৃত্ত হয় বহিবিন্দু হয় এ আৰু বি যদি দুটা স্পৰ্শ বিন্দু হয় এই ৰেখা দুডালৰ দৈৰ্ঘ্য সদায় সমান হয় এই উপবাদ্যটো আমি টেন পইণ্ট টু উপবাদ্যত পাই আহিছোঁ গতিকে অপশ্যনবোৰটো হ'ব সমান হয় অৰ্থাৎ বৃত্তৰ বহিবিন্দুৰ পৰা বৃত্তলৈ টনা স্পৰ্শক দুডাল সদায় সমান ঠিক আছে মনত থাকিব বৃত্তৰ বহিবিন্দুৰ পৰা বৃত্তলৈ টনা স্পৰ্শক দুডাল সদায় সমান গতিকে আনচাৰ এ শুদ্ধ সমান হয় লিখি লোৱা